কিমান দিব লাগিব? নটকা ন? নহয়, দহ হাজাৰমান দি, দহ হাজাৰমান, এইটো দহ হাজাৰ দিছোঁ, হ'ব। এটকাত আহি আছে ছয়, এটকাত পায় কি পায়? হেডফোন নলি নাই। চ' হেই বন্ধুসকল, আপোনালোকে এই ভিডিঅ'টো দেখিলে যে 9 টকাত মই এডাল হেডফোন কিনিব পাৰিছোঁ অনলাইন শ্বপিং কৰি। চ' এই ৱেবছাইটটোৰ নাম কি, ক'ৰ পৰা আমি ইমান কম মূল্যত সামগ্ৰী অৰ্ডাৰ দিব পাৰিছোঁ? চ' মই অলপ দিনৰ আগত যেতিয়া হেডফোনডালৰ কিছুদিনৰ পিছতে মই 49 টকাৰ এটা ৱাটছ অৰ্ডাৰ দিছিলোঁ, সেইটো বৰ্তমান মই আপোনালোকক দেখাব নোৱাৰিম, মই হেডফোনডালো দেখাব নোৱাৰিম, কাৰণ সেইখিনি কম মূল্য হোৱাৰ বাবে মই য'তে ত'তে পেলাই মানে হেৰাই দিলোঁ। ঘড়ীটো বাৰু ভাঙি থাকিলে, ঠিক আছে। চ' কম মূল্য হ'লে এইটো অসুবিধা যে সামগ্ৰীবিলাকৰ যতন নাথাকে, ঠিক আছে। চ' সেইটো মই অসুবিধা পালোঁ, কম মূল্য হ'লে ব্ৰেণ্ডেড নহয় যেতিয়া য'তে ত'তে পেলাই থ'লোঁ, ঘড়ীটো ভাঙি গ'ল আৰু হেডফোনডালটো মই বিচাৰি পোৱা নাই ক'ত আছে। বাৰু এই ৱেবছাইটটো কি নাম আৰু ইয়াৰ ইমান কম মূল্যত কেনেকৈ দিব পাৰে সেইটো আমি জানিবৰ চেষ্টা কৰিম। চ' এই ৱেবছাইটটোত আপুনি সকলো সামগ্ৰীয়ে পাব এমেজন ফ্লিপকাৰ্টৰ দৰে, ঠিক আছে। চ' মানে অল ইণ্ডিয়াত সকলোতকৈ কম মূল্যত আমাক সামগ্ৰী প্ৰভাইড কৰা ৱেবছাইট আছিলে মিচো, গ্ল'ৰোড, ঠিক আছে। চ' মই সেই দুয়োটা ৱেবছাইটৰ বা এপৰ ভিডিঅ' বনাইছোঁ, ঠিক আছে। চ' এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত তাত গৈ পেলাই আপুনি ডিটেইলভাৱে চাব পাৰে। চ' এতিয়া বৰ্তমান চলিছে শ্বপি, ঠিক আছে। এই ৱেবছাইটটোৱে আপোনাৰ গোটেই ইণ্ডিয়াত কভাৰ কৰিছে, ঠিক আছে। চ' ইয়াৰ ফ্ৰী শ্বিপিং হয়, ঠিক আছে। এমেজন, ফ্লিপকাৰ্ট সকলোতে আপুনি সামগ্ৰী কিনিব যাব, সেই সামগ্ৰীটোৰ প্ৰাইচ ধৰি লওক 100 ৰুপিজ, কিন্তু শ্বিপিং যিটো আপোনাৰ অহা খৰচটো, সেইটো খৰচ লয় আমাৰ 49 বা 50 টকা বুলি ধৰি লওক, 49, ঠিক আছে। চ' কেতিয়াবা কেতিয়াবা 40 থাকে, ঠিক আছে, ডিছকাউণ্ট থাকিলে বেলেগ কথা সেইবিলাক। কেতিয়া কিছু কিছু স্পেচিয়েল ইভেণ্টত মানে আমাৰ উৎসৱতহে সেইটো, দেৱালী হওক, হোলী হওক, সেই সকলোতে আমাৰ ফ্ৰী শ্বিপিং থাকে, কিছু ডেইলি সেইটো নাথাকে, ঠিক আছে। এই ৱেবছাইটটোত, শ্বপি ৱেবছাইটটোত ৰেগুলাৰ আপোনাৰ শ্বিপিং খৰচটো মানে শ্বিপিং ফ্ৰী শ্বিপিং থাকে, ঠিক আছে। কেছ অন ডেলিভাৰী ফ্ৰী, আপোনাৰ যিটো সামগ্ৰীৰ মূল্য সেইটোহে লয়, ঠিক আছে। চ' ইয়াত মই 9 টকাৰ পৰা সামগ্ৰী দেখিছোঁ, 100ৰ তলত বহুত সামগ্ৰী পোৱা যায় আমাৰ। চ' মই এটা ঘড়ী কিনিছিলোঁ 49 টকা, সেইটো মই দেখাব নোৱাৰিম কাৰণ মোৰ এইটো ব্ৰেক হৈ গৈছে, ভাঙি গৈছে, কাৰণ ঘড়ী পিন্ধা অভ্যাস নাই। কিন্তু মই এনেই অৰ্ডাৰ দি চাইছিলোঁ সেই সামগ্ৰীটো আহেনে নাহে, ঠিক আছে। চ' মই যেতিয়া কম্পিউটাৰত গৈ পেলাই আপোনাক মই লগ ইন মোৰ একাউণ্টত দেখাম, ঠিক আছে। মই এই দুটা সামগ্ৰী অৰ্ডাৰ দিয়া কিছুদিন হৈছে, মই তাত দেখাই দিম যে সেই দুটা সামগ্ৰী অৰ্ডাৰ দিয়া হয়নে নহয়, ঠিক আছে। মই হেডফোনডাল কেইদিনমান ইউজ কৰিলোঁ আৰু ক'ত থাকিলে মই সেইটো দেখাব নোৱাৰিলোঁ, সেইবাবে ক্ষমা কৰিব। চ' আহক আমি কম্পিউটাৰ স্ক্ৰীণত গৈ পেলাই আমি সকলোখিনি জানি লওঁ, কেনেদৰে ৰেজিষ্টাৰ কৰিব লাগে, কেনেকৈ লগ ইন কৰি পেলাই আপোনাৰ এড্ৰেছটো ফিল আপ কৰিব আৰু আপোনাৰ বেংক ডিটেইলছ বা UPI ID সকলোখিনি তাত লগ ইন কৰি পেলাই ছেভ কৰি ৰাখিব, যাতে আপোনাৰ কেতিয়াবা সামগ্ৰী অৰ্ডাৰ আহিলে আপোনাৰ ধৰি লওক ৰিজেক্ট হৈছে, আপোনাৰ ফালৰ পৰা কিবা কালাৰ বেলেগ আহিছে, সামগ্ৰী ভাঙি ছিঙি আহিছে, তেতিয়াহ'লেতো আপুনি ৰিটাৰ্ণ কৰিব লাগিব, ঠিক আছে। চ' সেইখিনি সকলো সামগ্ৰী হয় মানে সকলো প্ৰচেছ কমপ্লিট হয়, যেনে ধৰক এমেজন, ফ্লিপকাৰ্টত সকলো যেনেকৈ আপোনাৰ ৰিফাণ্ড দিয়ে, ঠিক আছে, আপোনাৰ সামগ্ৰীটো ৰিটাৰ্ণ লৈ যায় আৰু পইচাটো বেংকত দিয়ে, ঠিক তেনেদৰে এই ৱেবছাইটটোৱেও কামখিনি কৰে। আপুনি ক'ত কেনেকৈ আপোনাৰ বেংকৰ ডিটেইলছটো দিব লাগে সেইখিনি মই দেখাই দিম, ঠিক আছে। চ' আহক বন্ধুসকল, মই এই ভিডিঅ'টোতে দেখাই দিম আপুনি কেনেদৰে এই কামখিনি কৰিব লাগে। চ' আহক, আৰু এই ভিডিঅ'টো ভাল পালে লাইক কৰিব, থেংক ইউ। চ' হেই ফ্ৰেণ্ডছ, মই আহি গৈছোঁ মোৰ কম্পিউটাৰ স্ক্ৰীণত। আপুনি এই ৱেবছাইটটো আপোনাৰ মোবাইল স্ক্ৰীণত মানে মোবাইলতো অ'পেন কৰিব পাৰিব। চ' ইয়াৰ এড্ৰেছটো হৈছে shopee.in.in, ঠিক আছে। চ' এই
আপুনি গুগলত গৈ পেলাই এই shopee.in টাইপ কৰি পেলাই আপুনি সেই ওপৰৰ লিংকটোত যাব, ঠিক আছে? চ' মই দেখাই দিছোঁ বাৰু, আপুনি গুগলত গৈছে, গুগলত গৈ পেলাই আপুনি shopee মাৰিব, ঠিক আছে? চ' shopee.in, ঠিক আছে? চ' shopee.in টাইপ কৰি আপুনি যদি এণ্টাৰ কৰি দিয়ে, ঠিক আছে, এণ্টাৰ কৰি দিয়াৰ লগতে আপুনি মোৰ তাত লগ ইন হৈ থকাৰ কাৰণে ডাইৰেক্ট আহিছে আপোনাৰ তাত আহিব গুগল চাৰ্চ বা যিখিনি আহে সেইখিনি আহিব আৰু আপুনি ওপৰ লিংকটোত ক্লিক কৰি দিব, ঠিক আছে? চ' সেইখিনি মোৰ তাত নোলালোঁ বাৰু। এতিয়া আমি এই ৱেবছাইটটোৰ এণ্টাৰফেচটো এনেকুৱা হৈছে, ঠিক আছে, ফ্ৰণ্টত এনেকৈ ওলাব আপোনাৰ, ঠিক আছে, ইয়াত আপোনাৰ আণ্ডাৰ 99, ঠিক আছে, ইয়াত সকলো 99ৰ তলৰ সামগ্ৰী পোৱা যাব, ঠিক আছে, কইন কেশবেক পাব আপুনি, 149ৰ তলৰ সামগ্ৰীবিলাক ইয়াত থাকিব, ঠিক আছে, নিউ সামগ্ৰীবিলাক ইয়াত যিবিলাক নিউ সামগ্ৰী এড হৈ আছে, ঠিক আছে, সেইবিলাক ইয়াত ওলাব, ঠিক আছে। চ' ইয়াত বিধে বিধে অফাৰ আছে, ঠিক আছে, অফাৰ মানে বক্স আছে, সেইবিলাকত ক্লিক কৰি আপুনি এক্সট্ৰাকৈ চাব পাৰে। চ' পোনপ্ৰথমে আমি কি সামগ্ৰী চাম বাৰু ওপৰতে চাইছোঁ, এইযোৰ জোতা ইয়াত অকল কম দামী সামগ্ৰীয়ে নহয়, ইয়াত দামী দামী সামগ্ৰীও থাকে, ঠিক আছে, ব্ৰেণ্ডেড সামগ্ৰীও থাকে, সেইবিলাক কিনিলে আপোনাৰ ব্ৰেণ্ডেড সামগ্ৰী আহিব, মানে আপোনাৰ ভাল কোৱালিটি আহিব, আৰু কম মানে কম পইচাৰ সামগ্ৰী কিনিলে আপোনাৰ কোৱালিটিটো ভাল নহ'ব পাৰে, আপোনাৰ পচন্দ নালাগিব পাৰে, ঠিক আছে, কোনো কথা নাই, আপোনাৰ যদি পচন্দ নালাগে সেইটো সামগ্ৰী আপুনি ৰিটাৰ্ণ কৰি দিব আৰু আপোনাৰ পইচাটো আপোনাৰ বেংক একাউণ্টত বা ইউ পি আই আইডি যিটো গুগল পে' আইডি হয় সেইটোত সোমাই যাব, ঠিক আছে। চ' আপুনি সেইখিনি কৰিবৰ কাৰণে আপুনি ৰেজিষ্টাৰ কৰিব লাগিব, তাৰপিছত লগ ইন কৰি পেলাই আপোনাৰ যিটো একাউণ্ট ছেকশ্যন থাকে, ঠিক আছে, মাই একাউণ্টত, সেই তাত গৈ পেলাই আপুনি আপোনাৰ বেংক ডিটেইলছটো ফিল কৰি ৰাখিব লাগিব। ঠিক সেইখিনিলৈ আমি গৈ আছোঁ বাৰু, পোনপ্ৰথমে আমি চাই লৈছোঁ 96ত এইটো টি শ্বাৰ্ট পায়, ঠিক আছে, চ' এইযোৰ হাতমোজা নে কি বুলি ক'ব মই নাজানো বাৰু, এই ঠাণ্ডা ছিজনত পিন্ধে, ঠিক আছে, চ' 45, ঠিক আছে, 45 টকাত এইটো এইযোৰ পাব আপোনাৰ, আৰু বেলেগ কোনো খৰচা নাই, ঠিক আছে, 45 দিলে কেছ অন ডেলিভাৰী, ঠিক আছে, চ' এইযোৰ আপুনি পাই যাব ফ্ৰী শ্বিপিং, ঠিক আছে। চ' এইটো টি শ্বাৰ্ট হৈছে, শ্বাৰ্ট হৈছে 399 পাইছোঁ, বেছি যেন পাইছোঁ। চ' 96 বহুত কম কম আছে, 77ত এইটো টি শ্বাৰ্ট ইনাৰ হয়, চ' বহুত কম দামত সামগ্ৰী পোৱা যায়। ইয়াত আমি ফিল্টাৰ কৰিবৰ কাৰণে আমি ক'ত চাম জানেনে, ইয়াৰ নামত, ঠিক আছে, চ' ডেইলি ডিস্কভাৰ, চ' ইয়াত আমি চি অল কৰি দিছোঁ। চ' চি অল কৰি দিয়াৰ পিছত আমাৰ ফিল্টাৰটো ক'ত গ'ল, ফিল্টাৰ চ' বৰ্তমান ফিল্টাৰটো ওলোৱা নাই, ঠিক আছে, এইট। চ' এইযোৰ কি কাপোৰ, কৰ্টন ডোৰ মেট, ঠিক আছে, চ' ডোৰ মেট হয় 29 টকাত পোৱাব আপুনি, ঠিক আছে, 29 টকাত ডোৰ মেট, যি নেকি আমাৰ দৰ্জাসমূহত ৰখা হয়, ঠিক আছে, 29 টকাত ফ্ৰী শ্বিপিং, দেখিব পাৰিছে আপোনালোকে ইয়াত লিখা আছে ফ্ৰী শ্বিপিং। চ' আপোনাৰ এড্ৰেছটো ইয়াত থাকিব, আপুনি যেতিয়া সামগ্ৰী কিনিব সেইটো ফিল আপ কৰি ল'ব আপোনাৰ এড্ৰেছটো, ঠিক আছে। চ' বাই নাও কৰিলে আপোনাৰ সেইখিনি আপুনি লগ ইন কৰি ল'ব লাগিব বাৰু। মই আৰু দুটামান সামগ্ৰী দেখাই দিছোঁ যাতে আপোনাৰ এই ৱেবছাইটটোৰ ওপৰত ইণ্টাৰেষ্ট বাঢ়ে, আপুনি বুজি পায় কিমান কম মূল্যত এই সামগ্ৰীবিলাক পোৱা যায় এই ৱেবছাইটত, ঠিক আছে। চ' আমাৰ মিছোৱেও বলে নোৱাৰিব কম মূল্যত আমাক সামগ্ৰী প্ৰভাইড কৰিবৰ কাৰণে, ঠিক আছে। মই এটা কেটেগৰীত যাম, ঠিক আছে, কেটেগৰীত গৈ পেলাই আপোনাক ভালদৰে দেখাই দিম। ইয়াত অফাৰ চলি আছে 99 টকাৰ ডিল, অ'কে, চ' ইয়াতে ক্লিক কৰি দিছোঁ বাৰু। 99 ডিল আমি প্ৰথমতে দেখিছিলোঁ বাৰু, সেইটোত আমি ক্লিক কৰা নাছিলোঁ, চ' চাই লওঁ কেনেকুৱা সামগ্ৰী আহিছে আমাৰ। ভিজা চানম, চ' আপোনালোকে এই ৱেবছাইটটো মোবাইলতো খুলি পেলাই চেক কৰি চাব পাৰে, আপোনালোকে অৰ্ডাৰ দিব পাৰে আপোনাৰ যদি পচন্দ হয়, ঠিক আছে, যি সামগ্ৰী পচন্দ হয়। চ' মই যেতিয়া
হেডফোনডাল ইউজ কৰিছিলোঁ। সো 9 টকাত পোৱা হেডফোনডালক মই বহুত আশা কৰিব নোৱাৰোঁ যে ভাল কোৱালিটি হ'ব, ঠিক আছে। সো মই টেষ্ট কৰিবৰ কাৰণে অৰ্ডাৰ কৰিছোঁ। সো কেইদিনমান, এসপ্তাহমান চলালোঁ, চলাই পেলাই মই নিজে পাহৰি গ'লোঁ ক'ত পেলালোঁ কি কথা, ঠিক আছে। সো ঘড়ীটো মই এটা ডিল চলি আছিলে সেইটোত জ্বলা জ্বলি অৰ্ডাৰ দিছিলোঁ 49, ঠিক আছে, 49 টকা। সো এই মাস্ক দেখিব পাৰিছে, হাই টাস্ট 5 পিচ, সো 5 পিচ মাস্ক ইয়াত পাব 19 টকা, ঠিক আছে। 46ত এই হাতমোজাযোৰ নিশ্চয় ইয়াত, ঠিক আছে। আম চেল্ফ ফৰ বাইক ৰাইডিং, অ'কে, বাইক ৰাইডিং কৰিবৰ কাৰণে এইযোৰ পিন্ধিব পাৰে। সো লিপষ্টিক সকলো 22 টকাত, সেইটো কি আইলিনা, ঠিক আছে। সো মনোমল আপোনালোকে বহুত কম মূল্যৰ 18 টকাত এইটো মাস্ক আছে, ঠিক আছে। সো আপোনালোকে চেক কৰক এই ৱেবছাইটটো, আপুনি বহুত কম মূল্যত সামগ্ৰী আপোনাৰ অনুসন্ধান কৰোঁতে আপুনি আপোনাৰ মন পচন্দৰ সামগ্ৰী নিশ্চয় পাব, ঠিক আছে। সো অলপ সময় ল'ব বিচাৰোঁতে আপোনাৰ যিটো সামগ্ৰী দৰকাৰ হৈছে, সো ইয়াত আপুনি চাৰ্চ কৰিব পাৰে, চাৰ্চ বক্স আছে, ঠিক আছে, ইয়াত চাৰ্চ কৰিব পাৰে, ঠিক আছে। সো মই ইয়াত টি শ্বাৰ্ট বুলি মাৰি দিছোঁ বাৰু, টি শ্বাৰ্ট মাৰি দিছোঁ। আপোনাৰ যি সামগ্ৰী দৰকাৰ সেইটো সামগ্ৰী আপুনি ইয়াত চাৰ্চ কৰিব পাৰে, ঠিক আছে। চাৰ্চ কৰি দিয়াৰ পিছত আপুনি ইয়াত যাব, ইয়াত প্ৰাইচ বুলি লিখা আছে, ঠিক আছে, ৰেলিভেণ্ট লেটেষ্ট টপ চেল, এণ্ড ইয়াত এটা অপশ্যন বাৰ থাকে। সো ইয়াত লো টু হাই এইটো ক্লিক কৰি দিব, ঠিক আছে। সো লো টু হাই মানে যিটো কম সামগ্ৰীৰ, কম মূল্যৰ সামগ্ৰীৰ পৰা বেছি মূল্যৰ সামগ্ৰীলৈ থাকিব, ঠিক আছে। সো ইয়াত সৰু পোৱালি টি শ্বাৰ্ট আছে, ফ্ৰী ফায়াৰ ষ্টাইলিছ টি শ্বাৰ্ট, ঠিক আছে, 112 টকা, 112 টকা, 112 টকা। টি শ্বাৰ্টটো নলাল বাৰু, স্মাৰ্ট ৱাচ, স্মাৰ্ট ৱাচ চাম বাৰু। আমি ল'ৰ পৰা হাইলৈ কৰি দিছোঁ যিটো মূল্য হয়, ঠিক আছে। সো 99 স্মাৰ্ট ৱাচ ফৰ বয় এণ্ড গাৰ্ল, অ'কে। সো আপোনালোকে চেক কৰি চাব পাৰে এইবিলাক, ইয়াত বহুত হোৱাটছআপ ফেচবুক সকলো চলাব পাৰে, MT প্লাছ স্মাৰ্ট ৱাচ মেন MT হয়। সো হোৱাটছআপ সকলো চলাব পাৰে, সকলো নেট ব্লুটুথ সকলোবিলাক আছে এই ৱাচটোত, 276 ফ্ৰী শ্বিপিং, ঠিক আছে। অ'কে, বেক কৰি দিছোঁ, মোক বাৰু দৰকাৰ নাই, আপোনাক দৰকাৰ হ'লে লৈ ল'ব। মই এই ৱেবছাইটটো এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি দিম, তাত গৈ পেলাই আপুনি চেক কৰি চাব পাৰে। আপোনাৰ যদি এই ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব। এতিয়া বৰ্তমান আহিছোঁ আমি ইয়াক ৰেজিষ্টাৰ কেনেকৈ কৰিব লাগে আৰু লগইন কৰি কেনেকৈ কৰিব লাগে, ঠিক আছে। প্ৰথমতে ৰেজিষ্টাৰ কৰিব লগা হ'লে আপুনি যেতিয়া এই ৱেবছাইটত আহিব, আপোনাৰ সোঁহাতে এইখিনিতে থাকিব ছাইন আপ আৰু লগইন বুলি থাকিব, ঠিক আছে। সো আপুনি পোনপ্ৰথমে ছাইন আপত যাব, মই দেখাই দিছোঁ বাৰু ইয়াত লগ আউট কৰি পেলাই। সো ছাইন আপ থাকিব, ঠিক আছে, ছাইন আপত যাব। আপুনি ছাইন আপত গৈ পেলাই আপোনাৰ মোবাইল নম্বৰটো টাইপ কৰিব, ঠিক আছে, আপোনাৰ যিটো মোবাইল নম্বৰ হয় সেইটো টাইপ কৰিব। আৰু টাইপ কৰি আপোনাৰ যেতিয়া এণ্টাৰ কৰিব, ঠিক আছে, নেক্সট কৰি দিব, তেতিয়া আপোনাৰ মোবাইলত এটা, সো এইটো আহিব, এইটো ভেৰিফিকেশ্যন হয়। সো এইটো আপুনি টিপা মাৰি ধৰি লৈ ইয়াক চেণ্টাৰত লৈ যাব লাগিব, ঠিক আছে। তলত যিটো বাৰ আছে সেইটো টিপা মাৰি আপুনি ইয়াত এটা চিম্বল আছে, সেই চিম্বলটোত বহাই দিব লাগিব, ঠিক আছে। বহাই দিয়াৰ পিছত আপোনাৰ ভেৰিফিকেশ্যন হ'ব, এটা কোড আহিব, OTP হয়, সেইটো আপোনাৰ মোবাইল নাম্বাৰত আহিব, ঠিক আছে। সো ইয়াত আহিব, আপুনি ইয়াত যিটো মেছেজত আহিব OTP, সেইটো আপুনি ইয়াত টাইপ কৰিব লাগিব, ঠিক আছে। সো মই ইয়াত ৰেণ্ডমলি এটা টাইপ কৰিছোঁ। সো টাইপ কৰি দিয়াৰ পিছত আপুনি এটা পাছৱৰ্ড বনাব পাৰিব, ইয়াত ক্ৰিয়েট পাছৱৰ্ড বুলি লিখা আছে, ঠিক আছে। নেক্সট ভেৰিফাই কৰি দিয়াৰ পিছত আপোনাৰ পাছৱৰ্ড এটা বনাই ল'ব, আৰু আপোনাৰ পাছৱৰ্ড বনাই লোৱাৰ পিছতে ডন হৈ যাব, ঠিক আছে। সো ডন হৈ যোৱাৰ পিছতে আপুনি লগইনত যাব, আপোনাৰ অট'মেটিক লগইন হৈ যাব পাৰে, ঠিক আছে, লগইনত যাব। আৰু আপোনাৰ
মোবাইল নম্বৰটো ইয়াত টাইপ কৰিব আৰু যিটো পাছৱৰ্ড বনাইছিলে সেইটো ইয়াত টাইপ কৰি লগইন কৰিব লগইন কৰাৰ পিছত আপোনাৰ এনেকৈ এটা আপোনাৰ নামটোত ক্লিক কৰি দিব মাই একাউণ্টত যাব ঠিক আছে মাই একাউণ্টত যোৱাৰ পিছত আপোনাৰ নামটো যদি ভুল হৈছে কিবা শুদ্ধ কৰিব পাৰে আপুনি যদি ইয়াত সামগ্ৰী বেচিবও পাৰে ঠিক আছে সেইটো মই ক'ব পৰা হৈছিলোঁ এই ৱেবছাইটটোত আপোনাৰ সামগ্ৰী আপুনি ধৰি লওক কিবা চাদৰ মেখেলা বোৱে ঠিক আছে আপোনাৰ আপুনি কিছু সামগ্ৰী বিক্ৰী কৰিব বিচাৰে ঠিক আছে অনলাইন চ' আপোনাৰ ষ্ট'ৰটোৰ নাম ইয়াত টাইপ কৰি আপুনি আপোনাৰ সকলোবিলাক ইয়াত ফিল আপ কৰিব লাগিব ঠিক আছে চ' আপোনাৰ ইয়াত ইমেজখন দিব পাৰে ঠিক আছে চ' আপোনাৰ নামটো দি পেলাই ইয়াত ছেভ কৰি দিব ঠিক আছে ছেভ কৰি দিয়াৰ পিছত আপোনাৰ ঠিক আছে আপুনি ইয়াত যাব বেংক এণ্ড কাৰ্ড এইটোত আপুনি নিশ্চয় যাব কাৰণ ইয়াত আপুনি ধৰি লওক এটা যিটো সামগ্ৰী আহিছিলে সেইটো আপোনাৰ মন পচন্দৰ নহ'ল মানে আপোনাৰ পচন্দ নহ'ল ঠিক আছে কালাৰ বেলেগ আহিছে কিবা ৰিজেক্ট মাল আহিছে ঠিক আছে চ' সেইটো সামগ্ৰী আপুনি ৰিটাৰ্ণ কৰি দিয়াৰ পিছত আপোনাৰ পইচাটো আহিব আপুনি ইয়াত দেখিব পাৰিছে ক্ৰেডিট এণ্ড ডেবিট কাৰ্ড ঠিক আছে চ' ইয়াত মাই বেংক একাউণ্টত সেইটোত ক্লিক কৰিব নতুবা আপোনাৰ যিটো গুগল পে' আই ডি হয় ইউ পি আই আই ডি বুলি কয় সেইটো ফোনপে' পে'টিএমত সকলোতে থাকে মই বাৰু গুগল পে' বুলি কৈছোঁ বাৰু গুগল পে' আই ডিটো আপুনি ইয়াত এড কৰি দিব ঠিক আছে এড ইউ পি আই এড্ৰেছ বুলি লিখা আছে চ' সেইটো আপুনি গুগল পে'ত পাই যাব ঠিক আছে গুগল পে' ফোনপে' সকলোতে পাই যাব চ' আপোনাৰ নামটো লিখিব আৰু সেই আই ডিটো কপি কৰি ইয়াত ছাবমিট কৰি দিব ঠিক আছে নতুবা আপুনি আপোনাৰ বেংকৰ ডিটেইলছখিনি ইয়াত উঠাব পাৰিব এই গোটেইখিনি কৰাৰ পিছত আপুনি নিশ্চিন্ত থাকক আপোনাৰ সামগ্ৰী এসপ্তাহৰ ভিতৰত আহি যায় ঠিক আছে চ' মই কি কি অৰ্ডাৰ দিছিলোঁ সেইখিনি মই দেখাবৰ কাৰণে ক'ত যাব লাগিব ঠিক আছে মাই প্ৰচেছ ঠিক আছে মাই প্ৰচেছত গ'লে মই দেখাই দিম আপোনাক মই কি কি অৰ্ডাৰ দিছিলোঁ ঠিক আছে চ' আপোনালোকে দেখিব পাৰিছে মই প্ৰথমতে ব্লুটুথ এয়াৰফোন এটা দিছিলোঁ ব্লুটুথ এয়াৰফোন এইটো কমপ্লিটেড হৈ গৈছে ঠিক আছে চ' এইটো 9,000 আছিলে দেখিব পাৰিছে মই যে ভিডিঅ'টো প্ৰথম দেখাইছিলোঁ সেইটোৱে সামগ্ৰী আহিছিলে ঠিক আছে চ' কিবা নইজ আহিলে সেইটো ইগনোৰ কৰি দিব কাৰণ কম্পিউটাৰটো আমাৰ ডিচিপ্লিনত ধৰিব পৰা নাই চ' সেইটো দিছে কম্পিউটাৰ ঠিক আছে